নমস্কাৰ, মই নিভা শইকীয়া আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। আজি আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা বিশিষ্ট ব্যক্তিজন হৈছে জয়কান্ত গন্ধিয়াদেৱ। আমি প্ৰথম খণ্ডত তেখেতক বিহুৰ যি বিৱৰ্তন সেই সম্পৰ্কে কিছু কথা পাতিলোঁ। এতিয়া বিহু সম্পৰ্কে আমি কিছু কথা এইটো খণ্ডত পাতিবলৈ আৰম্ভ কৰিছোঁ। গন্ধিয়াদেৱ, এতিয়া আমি আমাৰ দ্বিতীয় খণ্ডলৈ আহোঁ। বিহুৰ আমাৰ যিটো সাত বিহু, সেই সাত বিহুৰ কথা আপুনি কওকচোন। প্ৰথমটো কেনেকৈ আৰম্ভ হয়, উৰুকা, গৰু বিহু, তেনেকৈ আপুনি কওকচোন। হয়, সাত বিহু বুলিলে বহাগৰ সাত দিনলৈ নহয়, এই কথাটো বিশেষভাৱে মন কৰিবলগীয়া কথা। সাত বিহুৰ ভিতৰত গৰু বিহু সোমাই আছে। গৰু বিহু হয় চ'ত বহাগৰ সংক্ৰান্তিৰ দিনা, এতেকে বহাগৰ ছদিনলৈকেহে সাত বিহু হয়। এই কথাটো আমাৰ সৰ্বসাধাৰণ স্পষ্ট নহয়, এইটো স্পষ্ট হ'ব লাগে। বহাগৰ ছদিনলৈহে সাত বিহু। সাত বিহুৰ প্ৰথম দিনটো হ'ল গৰু বিহু, তাৰপিছত আহিলে মানুহ বিহু, তাৰপিছত আহিলে গোঁসাই বিহু, তাৰপিছত চেনেহী বিহু, কুটুম বিহু, মেলা বিহু বা সাত বিহু, আৰু চেৰা বিহু বা বিহু উৰুৱা। এই প্ৰথম দিনাটো গৰু বিহু। কৃষি কাৰ্যৰ গৰু তিনি আপোন। আগৰ দিনত কৃষি কাৰ্যটো গৰু নহ'লে নহৈছেই। গোহালিত গৰু যাৰ, তেওঁ ধনী মানুহ, যাৰ নাই গৰু সি সবাতকৈ সৰু। এগোহালি গৰু থকা কৃষকজনেই ধনে ধানে চহকী মানুহ। যে এইটো মানে গোপালনটো, গৰুক প্ৰতিপালন কৰাটো, সেইটো আমাৰ এটা পূৰ্বৰ পৰম্পৰা। এই গোপালনৰ পৰাই গৰুক ঠিক পূজা বুলি নহয়, গৰুলৈ এটা উৎসৱ পালন কৰাৰ পৰাইতো আমাৰ বিহু শব্দটোৰ ক্ৰমবিকাশ হৈছিল। এতিয়া আহোমসকল পোনে আহি যেতিয়া দেখিছিল আমাৰ ইয়াৰ স্থানীয় জনগোষ্ঠীৰ বিশেষকৈ চুতীয়াসকলে গৰুৰ গালৈ পানী ছটিয়াই এটা উৎসৱ পালন কৰিছে, তাকে তেওঁলোকে ক'লে বোলে পৈহু বা বৈহু, অৰ্থাৎ তেওঁলোকে গৰুক উপাসনা কৰিছে, গৰুক পূজা কৰিছে। সেই পৈহু শব্দৰ পৰাই বিহু, বিহু প্ৰথমতে, তাৰপিছত বিহু হ'লহি। বৈশাগু শব্দটো ইয়াত কোৱা যায়, যে বৈশাগু শব্দটোৰ যিটো ক্ৰমবিকাশ হ'ব লাগে বিহু শব্দলৈ, অপভ্ৰংশ সেইটো বাটটো দীঘল। কিন্তু পৈহু বা বৈহু শব্দৰ পৰা যিটো ক্ৰমবিকাশৰ অপভ্ৰংশৰ পথ, সেইটো বিহু শব্দটোলৈ তিনি চমু। সেই গৰুক উৎসৱ পতা গৰু বিহুৰ সেই তেতিয়াৰ পৰা এইটো এটা প্ৰচলন আছিল, আৰু এতিয়াও আমাৰ কৃষকসকলে অতি সুন্দৰভাৱে গৰু বিহুৰ দিনা প্ৰতিপালন কৰে। আমি সাত বিহুৰ বিষয়ে আমি বহুত বিষয়ত আলোচনা কৰিবলৈ আমাৰ সময় নুজুৰিব, কিন্তু মই আপোনাক দুটা বিশেষ বিহুৰ কথা কওঁ। প্ৰথম কথা হৈছে যে গৰু বিহুৰ এটা তাৎপৰ্য আছে। গৰু বিহুৰ লগত জড়িত বহুতো শাক খাব লাগে, মাখিয়তী, মাখি পাত, এইবিলাক বহুত কথা জড়িত হৈ আছে। আপুনি এইটো বিষয়ে অকণমান আমাক জনাওকচোন। গৰু বিহুৰ দিনাই মাখিয়তীয়ে ভিতৰৰ মাখি খেদি উলিয়াই আনে বাহিৰলৈ, গৰু চাত সাজে। সেইটো লোকবিশ্বাস, এইটো লোকবিশ্বাস। গৰুৰ চাতত লাও, বেঙেনা, কেৰেলা, বৰথেকেৰা এইবোৰ সি লয়, গৰু গা ধোৱা বুলি যায়। গৰু গা ধোৱাই লাও খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যায় বুলি গৰু গালে সেইবিলাক দলিয়াই। এই এইবিলাকত এটা এটা ঔষধি গুণো আছে। লোকবিশ্বাসৰ লগে লগে এইবিলাকৰ গাত এটা ঔষধি গুণো আছে, যিবোৰ পিছত মানুহে চাতৰ পৰা ব্যৱহাৰ কৰে। যে গৰু গালৈ সেইবিলাক ছটিওৱাৰ লগে লগে যেন এটা ৰোগ নিৰাময়ৰ এটা ব্যৱস্থা, এই কথাটো তাত জড়িত হৈ আছে। অকল এনেই লোকবিশ্বাস সেইটো অৰ্থতে নহয়, তাতে ৰোগ নিৰাময়ৰ কথা আছে। গৰু গা ধোৱাৰ পিছতে আমাৰ তাতে বিহুৰ জা জলপান খায়, আবেলিলৈ জাক দিয়ে, গৰু পিঠা খুৱায়, গৰু পিঠা খুৱায়। সেই যে জাক দিয়ে তাতে ধোঁৱা, সেই যাতে গৰু তাত সেই ধোঁৱাৰ কাষে দি আহোঁতে গৰু গাত থকা যি বীজাণু, গৰু গাত পৰি থকা মাখি, এইবিলাকে যাতে গৰুক আক্ৰমণ কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ কথা আছে। কৃষিৰ লগততো গৰুৰ ওতঃপ্ৰোত সম্পৰ্ক, গতিকে গৰু পালন কৰে। আজিকালি গৰু গা ধুৱাবলৈ মহিলাসকলো যায়, বুঢ়াসকলো যায়, একেবাৰে আলৰ বুঢ়ীসকলো যোৱা দেখোঁ। গাভৰুসকলে নৈ পাৰত গৈ নাচিবলৈ ধৰে। আচলতে গৰু গা ধুৱাবলৈ মহিলাসকল নাযায়, এৱা ছোৱালী যাৰ ঘৰত ল'ৰা নাই, তেনেকুৱা সৰু ছোৱালীজনীক বাপেকে লৈ যায়, বলচোন তই চালনীখন ধৰ, মই গৰুক এটা খেদি নো, তাই হয়তো যায়। কিন্তু উঠন গাভৰু বা মহিলা
বয়সীয়াটো এটা গৰু গা ধুৱাব নালাগে। আজিকালি সেইটো যাবলৈ লৈছে, এইটো নগলে ভাল। মই বৰ ধুনীয়া দেখো জানে, এই চাতডাল যে তিনিডাল এনেকে ধুনীয়াকে চিলাই লৈ যায়, দুডলীয়াও থাকে, তিনিডলীয়াও থাকে, চাৰিডলীয়াও থাকে, কোনো কোনো ঠাইত চদলীয়াও থাকে। ইমান সুন্দৰ, এইটো চদলীয়া থাকিব লাগে বুলি ইয়াৰ কি কোনো কথা নাই? কথা নাই যাৰ জানে। এই কথাটো এনেকুৱা নেকি যে গৰু যাৰ গৰু বেছি তাৰ চদলীয়া কৰিব, যাৰ কম দুডলীয়া বা তিনিডলীয়া, দুডলীয়াও তিনিডাল চাৰিডাল নিব, যাৰ এজনী বা দুজনী গৰু, সেই দৃশ্যটো মোৰ বৰ ভাল লাগে। আৰু এটা কথা, এই শাকৰ কথা কওকচোন, কেইবাবিধো শাক খাব লাগে, কিয় লাগে? এশ এবিধ শাক আমাৰ তুলি আনি খায়, সেইটো আচলতে সেই যি এশ এবিধ শাকৰ সেইটো আমাৰ পৰম্পৰা বুলি কোৱা যায়। তাত সেইটো ঔষধি গুণ বিৰাজমান, সেই এশ এবিধ শাক খালে যদি আমি নিয়মীয়াকৈ খাই থাকিব পাৰোঁ, কিন্তু নিয়মীয়াকৈ আমাৰ উৎপাদন নহয়, সকলো সময়তে পোৱা নাযায়, বসন্ত কালত সেইখিনি পোৱা যায়, যে সেইখিনি খালে আমাৰ এনেকুৱা এটা বিশ্বাস হয় যে বছৰটোলৈ আমাৰ আৰু কোনো ৰোগ ব্যাধি নহয়। আগতে মোৰ অতীতৰ কথাটো মনত পৰিছে, আগতে আমাৰ মায়ে, মোৰ তিনিজনী বাইদেউ, আমি তিনিজনী ছোৱালী, তিনিওজনীকে সৰু সৰু খৰাহি কেইটামান দি বাৰীলৈ পঠিয়াই দিয়ে, কোনে কিমান আনিব পাৰে, আমি যে যিমান আনো আনি পেলাই আমি মেলি দিওঁ, বহুত হৈ যায়, এশ এবিধ নহয়গৈ আৰু, কিন্তু সেই কথাটো মোৰ মনত পৰে। তাৰপিছত মায়ে ৰান্ধি দি আমি চবেই খাওঁ। আৰু এটা কথা, বাকী আপুনি বিহুৰ কথা আপুনি কি ক'ব, যেতিয়া বিহু খেদোৱা, সেই খেদোৱা কথা, বিহু উৰুৱা তাৰমানে, তাৰ আগতে আপোনাৰ আমি কেইবাটাও বিহু কৰোঁ, মানুহ বিহু জানেই সকলোৱে, চেনেহী বিহু, কুটুম বিহু, তাৰপিছত মেলা বিহু। মেলা বিহু উজনিৰ মেলামৰা নামৰ ঠাইত, শিৱসাগৰ জিলাৰ বেতবাৰী মৌজাত আছে, মেলামৰা ঠাইত ৰজাসকলৰ দিনত মেলা বিহু হৈছিল। সেই মেলা বিহু, মেলামৰাৰ চাৰিওফালৰ গাঁওবিলাকত গাভৰু বিহুৰ পূৰ্ণ পৰিসৰ। মন কৰিবলগীয়া কথা যে মেলা বিহুত, অৰ্থাৎ গাভৰুসকলৰ বিহুতলীত ঢোলৰ প্ৰচলন নাছিল তেতিয়া। বহুদিনলৈকে আমি প্ৰদীপ চলিহা তেখেতসকলৰ লেখনিৰ পৰা, তত্ত্বগধুৰ লেখা সেইবোৰ জনামতে, যে ঢোল বজালে গাভৰুসকল নানাচে, ৰৈ দিয়ে ঢোলৰ প্ৰচলন হোৱাৰ পিছতো। মেলামৰাৰ মেলা বিহুত অকল গাভৰুসকলে মাৰিছিল, তালৈ খালি পেঁপা বজাবলৈ পেঁপাদাৰী মাতি নিছিল, অকল পেঁপাদাৰী যায়, পেঁপাদাৰীয়ে পেঁপা বজায় আৰু গাভৰুসকল নাচে। সেই অঞ্চলটো যিমান আছিলে মেলামৰাত, গোটেই গাঁওবিলাকৰ পৰা শিলদল ভাঙি গাভৰুসকল আহিছিল। গাভৰু বিহুৰ ইমান পৰিভৰ আছিল, এতিয়াতো গাভৰু বিহুৰ পৰিভৰটো প্ৰসংগ ক্ৰমে ক'বলৈ গ'লে তেনেই কমি গ'ল। এতিয়া মহিলাসকলেহে যেন বিহু মাৰিব তেনেকুৱা নিচিনা হৈছে। এতিয়া মহিলা বিহু বুলি কয়, বোৱাৰী বিহু বুলি কয়, আচলতে মহিলাসকলৰ গাভৰু বিহু বা বোৱাৰীসকলৰ গাভৰু বিহু, মূল কথাটো হ'ল গাভৰু বিহু। তাৰপিছত বিহু ৰোৱা বা চেৰা বিহু, সেইদিনা বিহু ৰোৱাই গছতললৈ গৈ গছতলত গোৱাপাণ এটা দিয়ে, আমি বিহু ৰোৱাইছোঁ, গোৱাপাণ এটা দিয়া হয়, তাতেই বিহুক বিদায় দিয়া হয়, যাতে বিহু মাৰি থাকিব নালাগে আৰু কৃষি কাৰ্যত ধৰিব লাগিব। আৰু বিহু মৰা ডেকাৰ যদি স্বাস্থ্যৰ কিবা অৱনতি হৈছিল, তেতিয়াৰ পৰা লোকবিশ্বাসমতে বিহু ডাঙৰীয়াক এটা মিনতি জনোৱা হয়, যাতে আমাক সকলোকে আকৌ পূৰ্ণ বল শক্তি গোটেইখিনি ঘূৰাই দিয়ে। তাতে ঢোলটো এটা ঢোল ফুটুৱাই থৈ আহে, টকা এটা ভাঙি থৈ আহে। তাৰপিছত আৰু গছজোপাৰ গুৰিৰ পৰা যে সেই বিহু ৰোৱা ডেকাসকল গুচি আহে, সিফালে আৰু ঘূৰি নাচায়, সেইটো এটা পৰম্পৰা। ঘূৰি চালে বিহু ডাঙৰীয়া লাগি আহিব, তাৰমানে বিহু আকৌ লাগি আহিব। সেই বহাগৰ ছদিনতে বিহু শেষ হয়। যে কোনো কোনো ঠাইত এতিয়া আমাৰ মোৱামৰীয়া যিসকল, তাত মহন্তসকলৰ নিৰ্দেশক্ৰমে বিহু পালন কৰে, তাত বিহু বহাগৰ শেষলৈকে থাকে, যিটো কাৰণে এতিয়া সাম্প্ৰতিক কালত আমি বহাগ মাহৰ ভিতৰতে বিহু সামৰিব লাগে বুলি কৈছোঁ হওক, বা পৰামৰ্শ দিবলৈ প্ৰয়াস কৰিছোঁ হওক, এই ইতিহাসবোৰ চাই আচলতে। এতিয়া মই এটা কথা কওঁ, এইটো মোৰ ব্যক্তিগত কথা যদিও মই নাজানো, ব্যক্তিগত মত যদিও, বিহু সংস্কৃতি আমাৰ খুব ভাল লগা এটা বিহু, নহয় জানো? কিন্তু এই বিহুটো গোটেই মাহ যদি আমি বিহু মাৰি থাকোঁ, কৰ্ম সংস্কৃতিটোতো গুৰুত্ব দিব লাগে, হয়নে নহয়? গোটেই বহাগী বিদায়, বহাগী আৰম্ভণি পা শেষলৈকে বিহু মাৰি থাকিলেতো নহ'ব, নহয় জানো? আপুনি আমাৰ কৰ্ম শক্তিৰ অপচয়, আমাৰ অৰ্থৰ অপচয়, আমাৰ মানসিক শক্তিৰো অপচয়, মানে আমাৰ অপচয়ৰ অন্ত নাইকিয়া হৈছে। বিহু আচলতে এইটো এটা ঋতুকালীন উৎসৱ। আমি এই ঋতুটোৰ ভিতৰতে, বহাগ মাহৰ ভিতৰতে আমি বিহু সামৰণি মাৰিলে ভাল, সকলো পক্ষৰে উপকাৰ। গোটেই বছৰটোৱে যদি আমি বিহু মাৰি থাকোঁ, তেনেহ'লে আমাৰ বহুত অপচয় ঘটে। এতিয়া ইয়াতে এতিয়া আমাৰ এনেকুৱা হৈছে যে উজনিত বিহুৰ সময়ত ৰাইজে ৰভা পৰালৈ দি বিহু নাপাতে,
যে কেইখনমান বিশেষ বিশেষ নগৰতহে বিহুৰ সময়ত বিহু হয়, বাকী আমাৰ গায়ক গায়িকাসকল ব্যৱসায়ী গায়ক গায়িকাসকলে যেতিয়া তাতে বিহুসুৰীয়া গীত গাবলৈ যাব পাৰে তেওঁলোকৰ তাৰিখ মিলাইহে আজিকালি উজনিত বিহু পাতে। এই কথাটো হ'ব নালাগে, আচলতে এইটো বহুত মানে ক্ষতি কৰিছে, এইটো বৰ ক্ষতি কৰিছে। আমি তাৰ স্থানীয় যিসকল আমাৰ লোকশিল্পী আছে তাত আমি এগৰাকী মানুহক 3,00,000 টকা দিয়াতকৈ আমি যদি দহোটা দহযোৰা হুঁচৰি, দহযোৰা ডেকা গাভৰু মুকলি বিহু, আমাৰ দহযোৰা গাভৰু বিহু আনি মঞ্চত প্ৰদৰ্শন কৰোঁ, তেতিয়া আমাৰ অন্যান্য জনগোষ্ঠীৰ লোকনৃত্যৰ যিটো সম্ভাৰ আছে, লোকনাচৰ যি সম্ভাৰ আছে, সেইখিনিও যদি আমি মঞ্চত আনি পৰিৱেশন কৰোৱাই তেনেহ'লে জগত সভাত আমাৰ অসমীয়া সংস্কৃতি, সকলো জাতি জনগোষ্ঠীৰ সংস্কৃতি তাত চাব পাৰিব মানুহে আৰু এটা ধাৰণা ল'ব পাৰিব। অতি সুন্দৰ, আপুনি বৰ সুন্দৰ। আৰু মঞ্চলৈ আনিলে সকলোৱে এটা পৰিশীলিত ৰূপ দি আনিব, জগত সভালৈ নিয়াৰ এইটো এটা আমাৰ অতি প্ৰকৃষ্ট উপায়। সেইটো পূৰ্বে কিন্তু আৰম্ভণিতে আমাৰ বিহুতলীবিলাকে মঞ্চৰ উদ্যোক্তাসকলে বহাগী সন্মিলনীবোৰক বা বিহু সন্মিলনীবোৰক বা ৰঙালী বহি উৎসৱীবোৰক উদ্যোক্তাসকল কিছু চিন্তাশীল ব্যক্তি আছিল, সেইসকলে এই কামবিলাক কৰিছিল। এতিয়া সেইখিনি কিছু নাইকিয়া হৈ গ'ল, এতিয়া এটা সাংস্কৃতিক অনুষ্ঠানহে হয়, বিহু বুলি বিহুৰ প্ৰতিযোগিতাখিনি হয়, আচলতে সাংস্কৃতিক অনুষ্ঠানটোহে পাতে, লাখ লাখ টকা খৰচ কৰি সাংস্কৃতিক অনুষ্ঠানটোক ঢাকোন দিবৰ কাৰণেহে বিহু দল কেইটামানক মাতি পেলাই সেই প্ৰতিযোগিতাটো পাছ। আচলতে উদ্যোক্তাসকলৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিছে আমাৰ জাতীয় সংস্কৃতি ভেটি ৰক্ষা কৰা, বিকাশ কৰা আৰু জগত সভালৈ লৈ যোৱাৰ ক্ষেত্ৰত। আপুনি এই অনুষ্ঠানৰ মাজতো সুন্দৰ এটা কথা কৈছে যাতে আমাৰ সদায় শ্ৰোতা দৰ্শকে যাতে এই কথাটোৰ ওপৰত গুৰুত্ব দিয়ে। এতিয়া আমি বিহুৰ বিহুৱা বিহুৱতী নাচোন শৈলীৰ কথা পাতোঁ, আপুনি ছটা নাচোন ভংগীৰ কথা কৈছে, আপুনি সেইকেইটা অকণমান কওকচোন। মূলতঃ আমাৰ গাভৰুসকল বা ডেকাসকলৰ যি নাচোন শৈলী, সেই নাচোন শৈলীত 4টা নাচোন ভংগী আছিল। মহৰ সিঙৰ দৰে হাত মেলি কঁকাল ভাঙি নচা, কঁকালত হাত দি কঁকাল ভাঙি নচা, কঁকালত হাত দি গাৰ ওপৰ অংশ বতাহত হালি জালি গছ জোকাৰ খোৱাৰ দৰে হালি জালি নচা, আৰু তাকুৰি ঘূৰা দি ঘূৰি নচা, এই 4টাই আমাৰ মূল নাচোন ভংগী। যে মহৰ সিঙৰ দৰে যে হাত মেলাৰ কথা ক'লোঁ, তাৰ 2টা ৰূপ আছে, এটা তাকুৰি শিঙীয়া মহৰ দৰে হাত মেলি নচা, আৰু এটা হ'ল ফেটা শিঙীয়া মাইকী মহৰ দৰে হাতখন মেলি বহলকৈ নচা, এইটো এটা, এই 2টা ৰূপ আছে মহৰ সিঙৰ। সাধাৰণতে গাভৰুসকলক এই ফেটা শিঙীয়া মহৰ দৰে হাতখন অলপ বহলাই মেলি নচা দেখা যায়। তে এই তাকুৰি শিঙীয়া মহৰ দৰে যিটো নাচোন ভংগী, তাত সত্ৰীয়া নৃত্যৰ এটা বা সত্ৰীয়া নাচৰ এটা ছাপ এটা আছে, সেইটো বিহু নাচৰ পৰা সত্ৰীয়া নাচলৈ গ'ল নে সত্ৰীয়া নাচৰ পৰা বিহু নাচলৈ আহিল সেইটো কথা ক'ব পৰা নাযায়, কিন্তু তাৰ পৰিৱেশন শৈলীত তাৰ পাৰ্থক্য আছে। এতিয়া আমাৰ চকুৰ আগলৈ এই কপালৰ সন্মুখলৈ হাতখন আনিব লাগে, তে এতিয়া চাওঁতে চাওঁতে এতিয়া গাভৰুৱে কি কৰিছে, হাতখন এইখিনিলৈ নিবলৈ ধৰিছে, তাকুৰি শিঙা মহৰ হাতখন এই তললৈ কেতিয়াও নাযায়, এইখিনিলে থাকিব, ইয়াত থাকিব, এইটো এইটো সত্ৰীয়া নাচত সূত্ৰধাৰে যেতিয়া নাচে খ্ৰিং খ্ৰিং তাক ধিনটাওঁ বুলি ইয়াতহে কৰে, এইখিনিত নকৰে, সেই কথাটো আমাৰ গাভৰুসকলে আৰু গাভৰুসকলক লক্ষ্য ৰাখে, যে গাভৰুসকলক যিসকলে বিহু নাচৰ প্ৰশিক্ষণ দিয়ে শিকায় আখৰা কৰোৱাই সেইসকলৰ কথাটো মন কৰিব লাগে। আজিৰ ডেকা গাভৰুৱে পুৰণা নাচন শৈলী তাৰমানে ৰাখিব পৰা নাই নহয়, কিছু পৰা নাই, সকলোৱে বুলি নহয়, এতিয়া আমাৰ উজনিৰ মৰাণ সম্প্ৰদায়ৰ গাভৰুসকলৰ যিটো বিহু নাচ, তেওঁলোকৰ যিটো মৃদু মধুৰ নাচৰ লয়, সেইটো আচলতে আমি সকলোৱে ৰাখিবলৈ যত্ন কৰিব লাগে। গাভৰুসকলৰ বিহু নাচ বুলিলে আপোনাৰ কঁকাল পিঠি বাহু এটাইকেইটাৰে মৃদু সঞ্চালন হয়। এতিয়াৰ গাভৰুসকলৰ নাচোনত এতিয়া আমাৰ পৰ্দাবিলাকত যিবোৰ দেখা যায় বা ডাঙৰ ডাঙৰ মঞ্চবিলাকত যিবোৰ ডাঙৰ ডাঙৰ প্ৰতিযোগিতা হয়, বিহু ৰাণী, বিহু কুঁৱৰী, বিহু সম্ৰাজ্ঞী, যদিও বা শব্দকেইটা হ'ব লাগিছিল বিহুৱতী বৰ বিহুৱতী সৰ্বশ্ৰেষ্ঠা বৰ বিহুৱতী, এতিয়া শব্দবোৰ আমিয়ে বদলি কৰিব নালাগিছিল, যে সেই নাচোনবিলাকত ল'ৰাৰ পুৰুষৰ বিহুৰ চাপ পৰিল, তাত কঁকাল পিঠি বাহুৰ মৃদু সঞ্চালন দেখিবলৈ পোৱা নাযায়।
খুব ঘুরি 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 যেন আছে সেইবোৰ এখন বিহুৰতি বা সেইটো আসলে হব না লাগে প্রতিযোগিতা দেখোন স্থানলগা ভাল স্থান পায় সেইটো আসলে সেইটো গুটেই দেখকল বিচাৰক হিচাপে বহে তেখেত সকলৰ গুটেই তার ব্যবহারিক দিকটো অধ্যয়ন হয়তো সম্পূর্ণরূপে করা নাই নাকি সেই কারণে নাচি ভাল দেখিলেই ভাল হয়েছে বলে ভাবে আসলতে পরম্পরাগত রূপটা কিছু চাব লাগে গাভরু নাচ সদায় গাভরু নয় বিহুতলিত সদায় মৃদুমধুর ছন্দর নাচ এটা এটা লয়ের নাচ এই আমার ঢোলর চেওবিলাকে আজিকালি এটা ভাঙি ছিঙি পেলাইছে এটা মই ঢোলর চেও গাভরু সকল নচা ঢোলর চেও গাইছো ঘেন পাও খিট খিটি খিট টাও খিট পাও খিট খিটি খিট টাও ঘেন ঘেনি ঘেন পাও তাকি ঘেনি ঘেন পাও খিতাকি ঘেন তাকি ঘেনি ঘেন এইটো লয় এতিয়া কি কৰিছে ঘেন পাও খিট খিটি খিট টাও খিট পাও খিট খিটি খিট টাও এই লয়টো লৈ নিলে দ্রুত লয় লৈ নিলে দ্রুত লয়ত নাচ প্রকট নহয় আর দ্রুত লয়ের নাচ দৃষ্টিগত হয় এই কথাটো সকলোই মন কৰিব লাগে তো মই যিখন বিহুৰে বীৰণা পাঠ মই যথেষ্ট কৰিছিলো সেইখনত বিহু আৰম্ভ হোৱাৰ পৰা শেষ হোৱালৈকে নাম গোৱা ঢোল বজোৱা পেঁপা বজোৱা গগনা বজোৱা সকলোতে এটা লয় নামত এটা লয় হয় সেই লয়টোতে ঢোলো বজায় সেই অকল হুঁচৰিৰ কছাৰী চেওটো বাদ দি বাকী গোটেইবোৰ একেটাই লয় এতিয়া আমাৰ সেইটো গোটেইটো ভাঙি পেলাই দ্ৰুত লৈ কৰি পেলালে এতিয়া মই আমাৰ যিটো লয় শব্দ এটা মনত পৰিলেই বিহু নাম খাবলৈ মনত পৰে যেতিয়া নাচনী শব্দটো মনলৈ আহে নাচনী শব্দটো এটা এটা শব্দ এটা জাত নাচনী শব্দটো মনত পৰিলে এটা জাত জাতলৈ বিহু নামলৈ মন পৰে ঐ নাচনী আজিনো বিহু বিহু নাচনী কালিনো বিহু বিহু ঐ নাচনী আজিনো বিহু বিহু নাচনী কালিনো বিহু বিহু নাচনী নাহনো ফুল ফুলি বৰ বতৰ এইটোৱেই হৈছে কিছু আগবঢ়ায় এতিয়াও দিয়ে খাপ খাব পৰা লয় আগতেতো আৰু ধেমালয় আছিলে ইয়াতকৈ আচলতে বাঢ়িব নালাগে ঠিক তেনেকৈ গুণলতা অ' গুণলতা কি ক'ম দুখৰ কথা ক'লে চকু পানী বয় এই জাতটোৰ কথা যেতিয়া মনত পৰে জাতটোৰ লগত ৰজিতা খোৱা বিহু নাম খাই আমাৰ এনেই আপোনা আপুনি মনত পৰি যায় আমি কিতাপ চাই এইবোৰ কেতিয়াও শিকা নাই এইটো আমাৰ আগৰ প্ৰজন্মই যেনেকৈ গাইছিল সেইবোৰ আমি বুধ জন্মাৰ পৰা শুনিছোঁ গাঁৱৰ মাজত বোকাৰ মাজত এনেই আপোনা আপুনি আমাৰ মনলৈ আহিছেই এতিয়া এই পূবৰে বেলিটি অ' গুণলতা পশ্চিমত ঘূৰিলে অ' গুণলতা পূবৰে বেলিটি অ' গুণলতা পশ্চিমত ঘূৰিলে অ' গুণলতা মলয়াত ঘূৰিলে বক গুণলতা কি ক'ম দুখৰ কথা ক'লে চকু পানী ক'লে চকু পানী সেই জাতটো সেই বিহু নামখাৰ লগত তেনেকৈ পোৱা যায় তে হুঁচৰি গাওঁতেও কিছুমান জাত আছে জাতটো মনত পৰিলেই বিহু নামখাৰ মনত পৰি যায় তেনেকুৱা ধৰণৰ হুঁচৰিত কিছু চুটি জাতো আছে দীঘল জাতো আছে এইখিনি আচলতে বিহু নাম বিহু নামৰ জাতৰ কথা এই পুৰণি জাতবিলাক আমি যেনেকৈ পূৰ্বৰ জন্মৰ পৰা আমাৰ পিতাহঁতৰ পৰা শিকিছোঁ পিতাহঁতে শিকিছিল ককাহঁতৰ পৰা সেইবোৰ আমি এতিয়াৰ প্ৰজন্মৰ দৰে কিতাপ চাই শিকা নাই তো আচলতে বিহুতলিৰ পৰা যিসকল ওলাই আহিছে সেইসকলৰ গাত এই পৰম্পৰাগত বিহু নামবোৰ আহিছে তো এতিয়াৰ কেছেট চি ডি ভি চি ডি ইত্যাদি কৰিবৰ কাৰণে যিসকলে নগৰৰ মাজমজিয়াত বহি লৈ লিখিবলগীয়া হৈছে এইখিনি আচলতে বিহু নাম বিহুগীত নহয় মই আগতে উল্লেখ কৰিছোঁ যে বিহু নাম বিহুগীত দুইটা সমাৰ্থক শব্দ বিহু নাম বিহুগীতৰ পিছত এটা সম্পূৰ্ণতে সুন্দৰ এটা বিহুসুৰীয়া গীত বা বিহুগীত সুৰীয়া গীতৰ ধাৰা আৰম্ভ কৰিছিল হেমেন হাজৰিকা আৰু আমাৰ ভূপেন হাজৰিকাদেৱে ভূপেন ককাইদেউৰ কণ্ঠত হেমেন হাজৰিকাৰ কেইটামান সুন্দৰ বিহুগীত সুৰীয়া গীত আছে এটা সুন্দৰ ধাৰা এটা দুয়োগৰাকীয়ে আৰম্ভ কৰিছিল সেই সাম্প্ৰতিকালৰ যিটো বিহুগীত সুৰীয়া গীত বা বিহুসুৰীয়া গীতৰ যিটো ধাৰা সেইটো এতিয়া ব্যাহত হৈ গ'ল তাৰ মৰ্যাদাটো এতিয়া নাইকিয়া হৈ গ'ল মোৰ এতিয়া ঠিক ভূপেন্দাৰ গীতৰ কথা মনত নপৰে আৰু এটা কথা কওঁ দেই মোৰ এইখিনি আকৌ খোজা আছে বিহু গীতসমূহ এতিয়া নতুন কিছুমানটো সৃষ্টি হ'ব লাগিব তেতিয়াহ'লে বিহু গীতবিলাক যদি আজিৰ প্ৰজন্মই কোনোবাই লিখিছে আৰু যদি সেইটো তাৰ শুদ্ধতা পূৰা বজাই ৰাখিব জানিছে প্ৰকৃতিক কেন্দ্ৰ কৰিয়ে কৰিছে সেইখিনি আপত্তি থাকিব লাগেনে বাৰু কি কয় আপত্তি এইখিনি থাকিব যদি নিভা শইকীয়াই এটা বিহু নামৰ গাটোৰ নিচিনা যদি এটা বিহু নাম বা বিহুগীত বুলি তেওঁ লিখিলে
সেইটো যদি নিভাষকীয়ে কয় যে মোৰ এইটো বিহুগীত, আচলতে শিখাৰ নিভাষকীয়া ভুল হ'ব। জয়কান্ত গন্ধীয়ে যদি তেনেকুৱা আগৰ বিহু নামৰ গাটোৰ লক্ষণৰ সুন্দৰভাৱে এটা গীত এটা যদি লিখে, এইটো জয়কান্ত গন্ধীয়া বা মই লিখা বিহু নাম এইবুলি কোৱাটো মোৰ সেইটো ভুল হ'ব। কাৰণ বিহু নাম বিহুগীত সদায় মৌখিক সাহিত্য, লোকসাহিত্যৰ অন্তৰ্গত। তাৰ গৰাকী হ'ল অসমীয়া জাতিটো, অসমৰ জাতীয় জীৱনটো। তাত কোনো গৰাকী নাই। এতিয়া পোনপটীয়াকৈ ক'বলৈ গ'লে তাত কোনো মালিক নাই। তো আপুনি লিখি দিয়া বিহুগীত বুলি যদি কৈছে আপুনি, সেই গীতটো যদি মই নি চি ডি এখন কৰোঁগৈ, কেছেট এটা কৰোঁ দিওঁ, ক'ৰবাত গাওঁগৈ, তো আপুনিতো আদালতলৈ যাব, এইটো মই নিভাষকীয়ে লিখা হয়, আপুনি জয়কান্ত গন্ধীয়াই কেনেকৈ ইয়াৰ অধিকাৰটো পালে। তো মই লিখা গীতটো, তেনেকুৱা গীতটো যদি আপুনি গৈ ক'ৰবাত কিবা এটা কৰি গৈ চি ডি উলিয়াই গৈ, বিতৰ্ক তেনেকুৱা হৈ আছে, সেইটো আপুনি আপুনি যদি এৰি দিয়ে, নিভাষকীয়ে যদি কিবা এটা বিহু মাৰোতে সৃষ্টি কৰিছে, টেবুলত বহি নহয়, আপুনি বিহু মাৰি থাকোঁতে কিবা এটা সৃষ্টি হ'ল, সেইটো আপুনি এৰি দিলে, আপোনাৰ কণ্ঠৰ পৰা লগৰগৰাকীয়ে শুনিলে, লগৰগৰাকীয়ে আকৌ সিফালে গৈ সিখন গাঁৱত শুনিলে, সিখন গাঁৱত শুনিলে, সেইটো সৃষ্টি হৈ আছে, সেইটো গুচি গ'ল, সেইটোৰ আপুনি গৰাকী হৈ নাথাকিল। মই বিহু মাৰি থাকোঁতে এটা গালোঁ, সেইটো গুচি গ'ল, সেইটোৰ মালিক নাই আৰু, সেইটো কোনো স্বত্বাধিকাৰী নাই, সেইটো ৰাইজলৈ গ'ল, সেইটো জাতীয় সম্পদ। যদি তেনেকৈ কোনো জাতীয় সম্পদ এতিয়া সৃষ্টি হৈছে, সেইটো বিহু মাৰোতে গছৰ তলত বা এতিয়া হুঁচৰি গাওঁতে হুঁচৰি মাজত হ'ব লাগিব, তেওঁলোকে সৃষ্টি কৰি আছে, গৈ আছে, তেনেকুৱা এতিয়া ওচৰতে হৈ আছে, আমি কিন্তু ক'ব নোৱাৰোঁ। কিন্তু পুৰণা গীতসমূহ সংৰক্ষণ কৰিব হ'ল নহয়, পুৰণা গীতসমূহ সংৰক্ষণ কৰিব হ'ল। আৰু কেতিয়ামান মই কথা কওঁ, এতিয়া বিহুটো বহুত ওপৰলৈ গৈছে নহয়, বিহু এতিয়া বিভিন্ন জেগাত হয়, দেশ বিদেশ ঘূৰি ফুৰিছে বিহুৱে, এতিয়া লণ্ডনত যিবোৰ বিহু সন্মিলন পাতে তাত, কিবা বিভিন্ন দেশত, মই লণ্ডন বুলি কোৱা নাই, তাত আপুনি যিবিলাকতো আপুনিতো টিভিয়ে চিভিয়ে চাইছেই চাগে, দূৰদৰ্শনত সেইবোৰ দেখুৱাই থাকে, আপুনি তাক লৈ মই ভাবোঁ যে তাৰ শুদ্ধতাৰ প্ৰতি লক্ষ্য ৰাখি তাত যদি প্ৰশিক্ষণ দিয়া হয়, কৰ্মশালা পতা হয় বা কিবাকে তেওঁলোকৰ সন্তানসকলক যদি শিকোৱা হয়, সেই কথাটো কেনেকুৱা হ'ব, আৰু যদি কৰিবলৈ যদি মোক সহমত প্ৰকাশ কৰে, সেই বস্তুটো কেনেকৈ কৰিব পৰা যাব, সেই বিষয়ে আপুনি মোক কওকচোন। বিদেশত আমাৰ যিসকল আমাৰ ভাই বন্ধু আছে, তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে পৰম্পৰাগত ৰূপটো দেখা নাই, দেখা আমেৰিকাত যিবোৰ ল'ৰা ছোৱালী, আমাৰ সতিখন্ততিৰ ল'ৰা ছোৱালী যিবোৰ আমাৰ নাতি পুতি আছে, তেওঁলোকে বাপেক মাকে হয়তো নাচি দেখুৱাব পৰা নাই, বাপেক মাকে গছতলত বিহু মৰাৰ বা মঞ্চত তেওঁলোকে বিহু মৰাৰ প্ৰতিযোগিতা পতাৰ কোনো কথা নাই, তেওঁলোকক এটা আখৰাৰ যোগেদি বিহু শিকোৱা এটা ভাল, এটা সুন্দৰ ৰূপ, এটা সুন্দৰ কথা, এইটো হ'ব, সেইটো কৰিব পাৰি আৰু সেইটো কৰিবও লাগে, তেওঁলোকক খালি শুদ্ধভাৱে শিকাব লাগিব। আমাৰ ইয়াত পৰম্পৰাগত ৰূপত যিটো আছিলে, যিসকল তাত শিকাবলৈ যায়, যিসকল সমল ব্যক্তি, সেইসকলে বিদেশৰ আমাৰ নাতি পুতিসকলক, বিদেশৰ মানুহবিলাকক, বিদেশৰ ল'ৰা ছোৱালীবিলাকক সেইটো শিকাব লাগে। তাত আখৰা কৰ্মশালা শব্দটো ইয়াত আচলতে প্ৰযোজ্য নহয়, যদিও বা এতিয়া বৰ জনপ্ৰিয় হৈছে, প্ৰশিক্ষণ বুলিয়ে ক'ব লাগে, প্ৰশিক্ষণ বুলিয়ে কোৱা যায়, সেই প্ৰশিক্ষণ দিয়াৰ তাত এটা প্ৰয়োজনীয়তা আছে। আমাৰ ইয়াত সেই প্ৰয়োজনীয়তাটো মই উপলব্ধি নকৰোঁ, সেই প্ৰয়োজনীয়তা আছে বুলি মই নাভাবোঁ। এইকাৰণে সেই যিটো আমাৰ ইয়াত যিটো এতিয়া বিহুৰ কৰ্মশালা বুলি কোৱা হৈছে, এইটো সম্পূৰ্ণ কৃত্ৰিম হৈছে। বিহু নাচটো এতিয়া এটা কৃত্ৰিম ৰূপ পোৱাৰ, পূৰ্বৰ পৰম্পৰাগত বিহু নাচটো ভাগি ছিগি নাইকিয়া হৈ যোৱাৰ যে মূল কাৰকটো হৈছে এই কৰ্মশালাবিলাক, তথাকথিত এই বিহু কৰ্মশালা, বিহু নাচৰ কৰ্মশালা, কৰ্মশালাবিলাক। ইয়াত যিসকল সমল ব্যক্তি, সেই সমল ব্যক্তিয়ে মঞ্চত যিটো দেখিছে সেইটোকে গৈ তাত শিকাইছোগৈ। মই কিছু সময় আগত ক'লোঁ যে আমাৰ এতিয়াৰ গাভৰু নাচত বহুলাংশে পুৰুষৰ নাচৰ প্ৰভাৱ পৰিছে, গতিকে এতিয়াৰ আমাৰ যিসকল সমল ব্যক্তি সেইসকলৰ যিখিনি ধাৰণা, সেইখিনি ধাৰণা যদি সঠিক হৈ নাযায়, তেনেহ'লে আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে ভুলকে শিকিব বা ভুলেই শিকিব। পোনেই যিটো দেখা গৈছে, মই এতিয়া দেখিছোঁ কৰ্মশালাবিলাকত শাৰী পাতি পাতি নচুৱাইছে, বিহু নাচ শাৰী পতা নাচ নহয় বা লোকনাচ শাৰী পতা নাচ নহয়, লোকনাচ সদায় বৃত্তাকাৰে নচা নাচ। গতিকে আমি কৰ্মশালা, কৰ্মশালা শব্দটোৱে কম বাৰু, কৰ্মশালাত যদি আপুনি মই শিকাবলৈ যাওঁ, জয়কান্ত গন্ধীয়ে যদি শিকাবলৈ যায়, আপুনি নিভা শইকীয়ে যদি শিকাবলৈ যায়, তো পোনে আমি বৃত্তাকাৰ ৰূপটো কণ কণ ল'ৰা ছোৱালীবিলাকক শিকাবলৈ প্ৰয়াস কৰিব লাগে, যত্ন কৰিব লাগে। আমাৰতো কোনোটো বৃত্তাকাৰ ৰূপত নিশিকায়, সকলোৱে শাৰী পাতাই লয়, শাৰী পাতি নাচিবলৈ দিয়ে, সেইটো নহয়, আচলতে বৃত্তাকাৰ ৰূপত শিকিব লাগে।
আৰু আৰম্ভণিৰ পৰাই তেওঁলোকক বিহুতলীৰ যিটো পোচাক সেইটো পোচাকত আখৰা কৰিব লাগে, তেতিয়াহে তেওঁলোকৰ মন মগজুত সোমাই যাব যে এইযোৰেই আমাৰ বিহুতলী নাচ। এতিয়াতো আখৰাবিলাকত সেইটো ৰূপ দেখা নাযায়। আৰু অধিক কি আমাৰ যিসকলে শিকাবলৈ যায় সেইসকলেওতো আমাৰ যিটো পোচাকত বিহুতলীলৈ যাব লাগে সেইটো পোচাকত নাযায়। মই এতিয়া কৈছো বিদেশত যিবিলাক আছে মই অনুভৱ কৰোঁ, আমাৰে ভাই ভনী দিয়কচোন, আমাৰে সন্তান বুলিয়েই ধৰো আমাৰ দেশৰ, গতিকে তেওঁলোকক শিকোৱাৰ প্ৰয়োজন আছে বুলি প্ৰয়োজন আছে। আৰু এটা কথা কি জানে, বিহুটো কিন্তু ব্ৰিটিছসকলেও বহুত ভাল পাইছিলে দেই, আগতে বিহুৰ বিষয়ে লিখিছিলে, এতিয়া ৰবিনছন ডেল্টন এওঁলোকৰ লিখনি আছে বিহুৰ বিষয়ে। মাজতে এইটো ইংৰাজী এইটো বিহুটো ইংৰাজক বিহুটো অশ্লীল বুলি এটা ধাৰণা দিবলৈ যোৱা হৈছিল। চেনিমাই গাভৰু, নগাঁৱৰ চেনিমাই গাভৰু তাত বিহুৱা আৰু বোধ কৰো আনন্দ দাস, এই তিনিগৰাকীয়ে মানে নগাঁৱৰ পৰা গুৱাহাটীলৈকে আহি চেনিমাই গাভৰুক নচুৱাইছিল। এই তিনিজনৰ কাৰণেই আচলতে বিহুটো ৰ'ল বুলি ক'ব পাৰি। চেনিমাই গাভৰুক নাচি নচুৱাই দেখুৱাই মহম্মদ টাটিঙাই বজাই মেলি নাচি নচুৱাই দেখুৱাই ইংৰাজৰ সুধিলে চাহাবক ইয়াত কিবা অশ্লীল কিবা বেয়া আছে নেকি। যেতিয়াই দেখিলে যে চেনিমাই গাভৰুৰ গাত তেনেধৰণৰ এইটো অশ্লীল বুলি ক'ব পৰা বা এইটো বন্ধ কৰি দিবলগীয়াটো একো নাই, সেই উদ্যোগটো যদি সেই তিনিগৰাকী মহান পুৰুষে নললেহেঁতেন হয়তো এই ৰূপত আমি বিহু নপালোহেঁতেন, ইংৰাজে বন্ধ কৰিলেহেঁতেন। যেতিয়া ইংৰাজৰ ধাৰণাটো সলনি হ'ল তাৰপিছত তেওঁলোকে এই বিষয়ে তথ্য পাতি সময় সংগ্ৰহ কৰিছে, তেওঁলোকে লিখিছে। আমাৰ তেতিয়াৰ অধ্যাপক লীলা গগৈদেৱে গাঁৱত যেতিয়া বিহু নাম বিচাৰি যায় তেতিয়া আইতাকে তেওঁ কৈছে হলকন চাহাবেতো এইবোৰ লৈ গ'ল, তই হ'বলৈ এতিয়াহে সাৰ পালি, এতিয়াহে আহিছ। তাৰমানে চাহাবে আমাৰ আগতেই বিহু নামবিলাক হুবহু ৰূপত আমাৰ পূৰ্বৰ পুৰুষৰ পৰা সেই বুঢ়ী আইতাৰ পৰা সেই বুঢ়ী আইৰ পৰা লৈ গ'ল। মই মাজতে কওঁ দেই, মই পঢ়িছোঁ, মই কিন্তু এই অনুষ্ঠানৰ নামটো ক'বলৈ অকণ অসুবিধা পাইছোঁ। আমাৰ স্বনাম ধৰ্মৰ বহুতো ব্যক্তি মানে তেওঁলোক পণ্ডিত বুলিয়েই মই ক'ম, তেওঁলোকে কিন্তু বিহুটো বৰ অশ্লীল বুলি কৈ থৈ গৈছে। আপুনি পঢ়িছেনে নাই নাজানো, মই নাম নকওঁ এতিয়া, কিন্তু কি কৈছে লক্ষ্মীনাথ বেজবৰুৱাই কিন্তু অকণমান ভালকৈ ক'লে পিছলে, যাতে এইবিলাকক অকণমান চাই যেতিয়া এইটো পাৰি বিহু নাচটোৰ কথা ভালকৈ ক'লে পিছলে, এতিয়া কিছুমান বস্তু তেওঁ বাদ দিব লাগিব এইটো। আৰু বিহু এতিয়া যথেষ্ট সমাদৰ পাইছে। এতিয়া মই আৰু এটা কল্পনা কওঁ, অনুৰাগ বাসুচৰ জাগা জাসুচত কেটৰিনা কাইফে কিন্তু এটা বিহু নাচ এটা নাচিছে অনুৰাগ বাসুৰ এখন চিনেমাৰ, তাৰপৰা কেটৰিনা কাইফে আমাৰ বিহু নাচটো নাচিছে, গতিকে এইটো অতি ভাল লগা কথা। আমাৰ যিহেতু প্ৰসাৰ আৰু জনপ্ৰিয়তা বাঢ়িছে নহয় জানো, এইটো ভাল, কিন্তু আমাৰ এই বস্তুটোৰ ওপৰত যথেষ্ট গুৰুত্ব তেওঁলোকক দিওঁতে আমি ইয়াত শুদ্ধ ৰূপটো দেখিলেহে তেওঁলোকে লৈ যাব পাৰিব। সেইকাৰণে মই কৈছো বাহিৰত, মই যোৱা বছৰ দেখিলো বোধহয় দক্ষিণ ভাৰতৰ অমৃতা টিভিয়ে এটা বিহু নাচ দেখুৱালে, সেইটো বিহু নাচ দেখি তোৰ সৰ্বনাশ নিলে, তেওঁলোকে একেবাৰে ভুল কিবা এটা নিছে, যিটো বিহু নাচ নহয় তেনেকুৱা এটা নাচ তেওঁলোকে লৈ গৈছে আৰু সেইটো তেওঁলোকে তাতে সেইটো অসমৰ বিহু নাচ বুলি তাত দেখুৱাবলৈ মানে হেৰি কৰিছে। এবাৰ দেখিলো উষা উত্থুপে কেইফাকিমান বিহু নাম গাইছে, এই আপুনি যিযোৰ এতিয়া নিভা শইকীয়াই পোচাক পিন্ধিছে ঠিক এইযোৰ পোচাক পিন্ধিয়েই হুবহু ৰূপত এটি সুন্দৰকৈ পুৰণি বিহু নামৰ যিটো ৰূপ সেইটো ৰূপ দি উষা উত্থুপে আজি ভালমান বছৰ হ'ল সেই বিহু নাম কেইফাকি গাইছে, সেইটো এটা সুন্দৰ কথা। মাজতে কেইটামান আমাৰ দীক্ষুক দেখিলোঁ দক্ষিণ ভাৰতৰ কোনোবা এটা টিভি চেনেলত তেওঁ লোকগীত গাইছে, এটা সুন্দৰ পোচাকত গাইছে, যিটো পোচাক পৰিধান কৰিলে যেন এইজন আমি লোকশিল্পী এজনে পৰিধান কৰিছে, এইজন যেন অসমীয়া ডেকা, দক্ষিণৰ টিভিত দেখিছোঁ কিন্তু তেওঁ অসমীয়া ডেকা তেনেকুৱা যেন লাগি গৈছে। সেই ধৰণৰ পোচাক পিন্ধি এই গীতবিলাক পৰিৱেশন কৰিলে আপুনি দীক্ষুক প্ৰশংসা কৰিলে, উচ্চাৰ্থক প্ৰশংসা কৰিলে, হয় তেনেধৰণৰ পোচাক পিন্ধিলে প্ৰশংসা কৰিবই লাগিব, কৰিব লাগিব, য'ত যিটো পিন্ধি যিদৰে পৰিৱেশন কৰিব লাগে। কিন্তু মই আপোনাক এটা কথা কওঁ, আপোনাৰ এটা ভূমিকা আছে এই ক্ষেত্ৰত, আপুনি কি কৰিব, আপুনি কি কৰিম বুলি ভাবিছে, আপুনি সেইটো চব দেখি শুনি আছে। মই মোৰ কলমৰ যোগেদি মই সকলোকে এইবোৰ কথা জনাবলৈ যত্ন কৰিছোঁ। মই আমাৰ চন্দ্ৰশেখৰ শৰ্মা আৰু তেওঁ পৰিবাৰে এখন প্ৰযোজনা কৰিলে বিহুৰে বীৰ নাপাত তথ্যচিত্ৰ, সেইখনৰ
তার ধারা বিবরণী, তাত সংগ্রহ করা বিহুনামবিলাক, তাত গোয়া বিহুনামৰ জাতবিলাক, তাত বজোৱা ঢোলৰ সেউবিলাক, এই গোটেইবিলাকৰ যোগেদি সংরক্ষণ কৰিব পাৰে নেকি? পিছৰ আৰু কোনোবা বা মন থকা ধন থকা কোনোবা ওলাই আহিব নেকি? সেইবুলি আমি বিহুৰে বীৰণা পাঠ নামৰ এখন তথ্যচিত্ৰ কৰিছোঁ। অতি সুন্দৰ। এইটো আৰু এটা কথা মই কওঁ আপোনাক, এতিয়া চাওক বিহুৰ কথাটো, যিটো পুৰণি বিহু, এতিয়া চোতাল নাই কাৰণে হয়তো হুঁচৰি কমিছে, আৰু তেনেকৈ চাবলৈ মানুহৰ কোনো, আজিকালি মানুহবিলাকে বৰ গাইগুটীয়াকৈ থাকি ভাল পায়, সেইকাৰণে হুঁচৰি বস্তুটো, বিহু বস্তুটোৱে হৈছে সমজুৱাৰ, একেলগে কৰা নাচ বা উপভোগ কৰাৰ এটা উৎসৱ, নহয় জানো? আৰু বিভিন্ন কথা আৰু আছে, গাঁওবিলাকত আগতে যেনেকৈ কৰা হৈছিলে, এতিয়া গাঁৱৰ সেই বস্তুটো নাই। আপুনি তাঁতশালৰ খটখট শব্দ, আপোনাৰ সেইবিলাক বস্তুৰ কাৰণে বিহুটো অলপ বেলেগ পথেৰে গৈছে বুলি আপুনি ভাবেনে বাৰু? বেলেগ পথেৰে গৈছে, বেলেগ পথেৰে গৈ আমাৰ নগৰৰ মজিয়ালে আহি বা নগৰ নগৰ গোন্ধোৱা গাঁৱৰ চাৰিআলিৰ মঞ্চলৈ আহি তাৰ ৰূপটো বেলেগ হৈছে। তো মই ক'ব খোজোঁ যে চোতাল, এতিয়া আপুনি কৈছে চোতাল কমি গৈছে, হয় চোতাল এতিয়া কেঁচা চোতাল কমি গৈ পকা চোতাল হৈছে, গাঁৱতো পকা চোতাল হৈছে। তো চোতালত যিদৰে আমি হুঁচৰি গাইছিলোঁ সেই ৰূপটোকে আমি মঞ্চত, মঞ্চৰ মজিয়াত, সেই মঞ্চৰ মজিয়াখনকে চোতাল বুলি ভাবি তাত প্ৰদৰ্শন কৰি আমি হুবহু ৰূপটো কিছু চুচি মাজি লৈ দৰ্শকে ভাল পোৱাকৈ আমি সজাই কৰিব পাৰোঁ। সেইটোৱে আপোনাৰ পৰামৰ্শ? সেইটোৱে মোৰ পৰামৰ্শ। চোতালত আমি কছাৰী চেউ যিটো হুঁচৰি গাওঁতে বজাওঁ, সেইটো আমি এঘণ্টামান বজাওঁ, তাত দহটা বাৰটামান পালচ বজোৱা হয়, মই নিজেও বজাওঁ। মঞ্চত আমি গোটেইখিনি বজাব নোৱাৰোঁ, তো মঞ্চত আমি তাৰ এটা বা দুটা পালচ বজাই এটা আৰ্হি দেখুৱাব পাৰোঁ। ধেমেলীয়া চেউটো বজাবলৈ ঢোলৰ নাচনি নচুৱাবলৈ ভালমান সময় লাগে, তাৰ আমি দুটামান পালচ মঞ্চত বজাই তাৰ এটা আৰ্হি আমি মঞ্চত ৰাখিব পাৰোঁ। তে হুঁচৰি গাওঁতে আমাৰ যিবোৰ বিহুনাম গাওঁ, এই মোৰ মনা ধনেনো ধনে কৰি, ও মোৰ মনা ধনকে ঐ ঘটিলা, ঐ মোৰ মইনা দেহি ঐ পৰমে ঐ যতনে ঐ কৰি, মইনা দেহি ঐ পৰমে ঐ যতনে কৰি, এই নামষাৰ পৰিশীলিত কণ্ঠত আমি মঞ্চৰ মজুৰি আনিব পাৰোঁ। ফটকৰে মনত পৰিছে মোক খগন মহন্তদেৱ বোলে, তেখেতে হাবিজুই লাগিলে ও ভনী এই নামটো বোলে তিনিচুকীয়া ওচৰৰ বৰডুবী অঞ্চলৰ পৰা আনিছিল, তাতে গাঁৱৰ ডেকাই খহটাকৈ গাইছিল, শুনিবলৈ বেয়া হৈছিল। খগেন মহন্তৰ পৰিশীলিত কণ্ঠত তেতিয়া গালে, ঐ হাবি জুই লাগিছে অ ভনী কুকুহা ঐ উৰিছে, খগেন মহন্তৰ কণ্ঠত সেই নামষাৰ চিৰসেউজ হৈ থাকিল। এই কামটো এতিয়াৰ প্ৰজন্মই আচলতে কৰিব লাগে, সেইটোৱে মোক তেওঁলোকৰ প্ৰতি পৰামৰ্শ। এতিয়া বিহুসুৰীয়া গীতবিলাক আচলতে একোটাহত আধুনিক গীত, ঢোলটো বজাই গালে বুলিয়ে সেইটো কেতিয়াও বিহু গীত হ'ব নোৱাৰে, ঢোলটো বজাই গালে বুলিয়ে সেই বিহু সুৰীয়া গীতো হ'ব নোৱাৰে, সেইবোৰ একোটা একোটা আধুনিক গীত, তাকে খেমতা তলত ঢোলটো বজাই গাইছে। এইবিলাকৰ সলনি যদি পুৰণি বিহুনামবিলাক খগেন মহন্তৰ আৰ্হিৰে, ভূপেন ককাইদেউৰ আৰ্হিৰে যদি ইয়াত গোৱাহি যায়, ভূপেন ককাইদেউ এটা গীত আছে গৌৰীপুৰীয়া গাভৰু দেখিলে, তাত তেখেতে এটা বিহুনাম এটা অবিকল সুৰত গাইছে, ঐ পৰ্বতে পৰ্বতে বগাব পাৰোঁ মই, এই বিহুনাম থাকি একেবাৰে তিনি বোপাককাৰ দিনৰ পৰা প্ৰচলিত সুৰত তেখেতে গাইছে। এই ৰূপটোৰে যদি আমি বিহুনামবিলাকক আনি ৰাখিব পাৰোঁ, তেনেহ'লে এতিয়াৰ প্ৰজন্মৰ কণ্ঠত সুন্দৰকৈ ৰ'ব। এই বিষয়টো বিতৰ্কলৈ নিনিলেই হ'ল, নিনিলে। এতিয়া আপোনাৰ বেলেগ এটা দিশলৈ যাওঁ, আপোনাৰ ব্যক্তিগত, যি সময়ত মাতৃৰ বুকুত সোমাই মানুহে নিচুকনি গীত শুনি টোপনি যায়, আপুনি গাভৰুৰ টকাৰ শব্দ শুনি টোপনি গৈছিল, সেই কথা, সেই অনুভৱটো আপোনাক কওকচোন। আপুনি নিভা শইকীয়া ভাল কথাটো মোক মনত পেলাই দিলে। আমি গধূলিতে ভাত খাই, সাজ লগাতে আমি গাঁৱত ভাত খাওঁ, খোৱা বোৱা কৰোঁ, আমি শুবলৈ যাওঁতে চতমহীয়া টাক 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 কিছুমান শব্দ শুনো, এই শব্দবোৰ শুনিলে অলপ ভয়ো লাগে, ক'ত বা কি ওলাইছে, গাঁৱত আৰু ভূত প্ৰেতৰ কথাই বেছি, আমাৰ মনতে ভয় লাগে। মোক, মই পিছত তেতিয়া বৰমাৰ আগৰ কথাটো কওঁ যে বৰমা বৰ কিবা টাক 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 গধূলি ক'ত কি ওলাই বৰ ভয়ে লাগে, তেতিয়া বৰমাই কৈছিলে ভয় নকৰিবি, এইবোৰ আমাৰ ওচৰতে থকা ধোৱাফটীয়া গাঁৱৰ গাভৰুসকলে বিহু মাৰিছে, তাত টকা বজাইছে, টকাৰ মাত এইবোৰ,
টকাৰ মাত শব্দ টকা দুই ধৰণৰ হাত টকাৰ মাটি টকা তেতিয়া গাভৰুসকলে মাটি টকা বজাইছিল মাটি টকা মানে মাটিৰ টকা নহয় মাটিত থিয় কৰি লৈ ডাঙৰ বাঁহ এটা টক টককৈ বজাব মাটি টকা যেতিয়া কেইবাটাও বজায় ডাঙৰ শব্দ হয় তে আমাৰ ভালেখিনি বাট দুখনমান তামোল খোৱা বাটৰ দূৰ সিমান দূৰৰ টকাৰ মাত আহি গধূলি আমাক ভয় খুৱাইছে সেই তেতিয়াৰ দিনৰ পৰা আমি বিহু শুনিছোঁ তে মোৰ যেতিয়া কান্ধত ঢোল ল'ব পৰা হ'লোঁ তেতিয়াই আমি বিহু মাৰিবলৈ আৰম্ভ কৰিলোঁ তে পিতাইহঁতে হুঁচৰি গাবলৈ আমাক লৈ যায় ওচৰৰ গাঁওবিলাকলৈ দূৰৰ গাঁওবিলাকলৈ নিনিয়ে তে হুঁচৰি গাবলৈ যাওঁতে আমি ডাঙৰে গোৱা দেখিছোঁ সেইটো শুনি আমাৰ মনত ৰৈ গৈছে ডাঙৰে নচা দেখিছোঁ ডাঙৰে নচা দেখি আমাৰ নাচিবৰ গা উঠিছে সেই নাচবোৰ আমাৰ মনত ৰৈ গৈছে এই অলপ আগতে ক'লোঁ মই ধেমেলি আছে আৰু সেইটো বৰ জটিল নাচ তাত বিভিন্ন চাপৰ থাকে বিভিন্ন চাপৰত বিভিন্ন ধৰণৰ ভংগীমাৰে নাচিব লাগে ঢোলে তাৰ নাচটো নিয়ন্ত্ৰণ কৰে সেই নাচটো আমি দেখি দেখিয়ে শিকিছোঁ পূৰ্বৰ প্ৰজন্মৰ পৰা আমিবোৰে সেইবোৰ আমি সৰুতেই দেখি দেখিয়ে শিকিছোঁ অতি সুন্দৰ আৰু এটা কথা এতিয়া আপোনাৰ 31খন আপুনি উপন্যাস লিখিলে হয় এই উপন্যাসবিলাকৰ এতিয়া কোনবিলাক উপন্যাসৰে আপোনাৰ সমাদৰ লাভ কৰিছে বুলি ভাবে আপুনি মই 31খন উপন্যাস লিখিলোঁ মোৰ এতিয়া উপন্যাস সমগ্ৰ ওলাইছে 31খন উপন্যাসৰ দুটা খণ্ডত ওলাইছে এটা খণ্ডত হ'লে সৰ্বসাধাৰণৰ ক্ৰয় ক্ষমতাৰ বাহিৰলৈ গুচি যোৱাৰ কাৰণে দুটা খণ্ডত প্ৰকাশ কৰা হৈছে তাৰ ভিতৰত মই যেতিয়া পদুমী নবৌ নামৰ উপন্যাসখন ৰচনা কৰোঁ সেইখন অথচ বুক ষ্টল সুৰেশ গোস্বামী তেখেতে প্ৰকাশ কৰিছে তেখেতে প্ৰকাশ কৰিবলৈ তাৰ কিছু কিতাপ শিৱসাগৰ অঞ্চললৈ লৈ গ'ল পিছত তেখেতে মোক সুৰেশ গোস্বামীদেৱে জনাইছে যে তোমাৰ কিতাপখন শিৱসাগৰ অঞ্চলত ইমানেই বিক্ৰী হৈছে মোৰ বৰ ভাল লাগিছে মই সুধিলোঁ যে কিয় বিক্ৰী হৈছে নহয় তুমি গাঁৱৰ মানুহৰ কথা লিখিছা গাঁৱৰ মানুহৰ বুকুখন তুমি তাত দেখুৱাই দিব পাৰিছা গাঁৱৰ মানুহে কি চিন্তা কৰে গাঁৱৰ মানুহে কি ভাবে গাঁৱৰ মানুহে কেনেকৈ খোজকাঢ়ে কেনেকৈ ভাওনা পাতে কেনেকৈ নাচে গাঁৱৰ মানুহক তুমি কিতাপখনৰ পাতত দেখুৱাই দিব পাৰিছা সেইকাৰণে কিতাপখন তোমাৰ অধিক মানুহে পঢ়িছে আপুনি ইয়াৰ কেইখনমান কিতাপ অতি জনপ্ৰিয় কিতাপ মই জানো শংকৰদেৱৰ এইটো নাট্যকলা অংকীয়া নাট এইখনৰ কথা মই পঢ়িছোঁ দুখনমান বিহু সংৰক্ষণ আৰু এইটো প্ৰত্যাহ্বান বিহু হুঁচৰি আপুনি কোৱা বহুত কথা ইয়াত আছে হুঁচৰি মুকৰিবি এইবোৰ সঁচাই বৰ জনপ্ৰিয় গ্ৰন্থ উপন্যাস এখন উপন্যাস বিহু সম্পৰ্কে আপুনি যিকেইখন লিখিছে অতি বিশেষকৈ বিহুৰে বিৰিণা পাত এইখন যাতে সকলোৱে চায় আৰু আপুনি বিহুলৈ ছখন লিখিছে এতিয়া আপুনি বিহু লৈ পেলাই আপুনি কি কাম হাতত লৈছে এতিয়া মই এই যিখন আমাৰ মোৰ এই হুঁচৰি মুকলি বিহু বিহু নাচ এইখন মোৰ প্ৰথম কিতাপ এইখন কিতাপ ওলোৱাৰ পিছত এই গ্ৰন্থখন প্ৰকাশ হোৱাৰ পিছত বিহুৱাসকলৰ বা আমাৰ পঢ়িব জনাসকলৰ যি বিহুক ভাল পায় যি বিহু মাৰিবলৈ বিচাৰে যি প্ৰতিযোগিতা কৰিবলৈ বিচাৰে সকলোৰে হাতে হাতে হৈছিল তে এই গ্ৰন্থখনৰ এটা মই বৰ্ধিত কলেজত প্ৰকাশৰ দিহা কৰি আছোঁ এই কিতাপখন এতিয়া ছপা হৈ আছে বিহুৰ সময়তেই বোধকৰো কিতাপখন উলিয়াব পাৰিম তাত এবাৰ বহুত নতুন তথ্য দিয়া হৈছে বহুত বিতৰ্কমূলক কথাও আছে বিতৰ্কটো যাতে উৰ পৰে এতিয়া এটা বিতৰ্ক 16 চনৰ পৰা আৰম্ভ হ'ল এটা গছতলৰ মুকলি বিহু ডেকা গাভৰু মুকলি বিহুলৈ আগতে গাভৰুসকল আহিবনে আগতে পুৰুষসকল আহিব এই এটা বিতৰ্কৰ সৃষ্টি হৈছে সেই বিতৰ্কটো সৃষ্টি কৰাৰ কোনো প্ৰয়োজন নাই আচলতে পৰম্পৰাগত ৰূপটো হ'ল যে গাভৰুসকল আগতে আহিব লাগে কিন্তু ডেকাসকলো আহে এতিয়া ডেকাসকলো আহিবলৈ লৈছে আগতে ধৰক 85 চনমানলৈকে ডেকা গাভৰু মুকলি বিহু যে প্ৰতিযোগিতা কৰিব পাৰি সেই কথাটো অসমৰ ৰাইজে ভবাই নাছিল ডেকা গাভৰু মুকলি বিহুৰ প্ৰথম প্ৰতিযোগিতা 85 চনত ডিগবৈত আৰম্ভ হয় তেতিয়াৰ পৰা এই প্ৰতিযোগিতাটো আৰম্ভ হৈছে আমাৰ জামুগুৰিহাটৰ ফালে মুকলি বিহুৰ মেলা সুন্দৰভাৱে উদযাপিত হৈছিল মুকলি বিহুৰ মেলাও চলি আছে মুকলি বিহুৰ মেলা আৰু ডেকা গাভৰুৰ মুকলি বিহু দুটা সুকীয়া কথা ডেকা গাভৰুৰ মুকলি বিহু প্ৰতিযোগিতা বা প্ৰদৰ্শন যেতিয়া আৰম্ভ হ'ল তাৰপিছৰ পৰাই মই এইখন গ্ৰন্থতে লিখিলোঁ যে ডেকাসকল মঞ্চলৈ আগতে আহিব সেইটো আচলতে মোৰ সঠিক নাছিল মই আজি এতিয়া সকলোকে জনাইছোঁ সেই কথাটো পৰম্পৰাগত ৰূপৰ ঠিক ওচৰ চপা নাছিল সেই কথাটো সেই কথাটোকে লৈ এতিয়া কোনো কোনো ডেকা গাভৰুৰ বিহুত মুকলি বিহুত গাভৰুসকল পিছত আহে ডেকাসকল আগতে আহে পিছত মই যেতিয়া তথ্যচিত্ৰখন কৰোঁ বিহুৰে বিৰিণা পাত তেতিয়া মোৰ ভুলটো ভাগিল যে নহয় গাভৰুসকল আগতে অহাটোহে পৰম্পৰা
এতিয়া মই এইটো বিতৰ্কটো উৰ পেলাই দুয়োটা ৰূপকে কেনেকৈ ৰাখিব পাৰিম। গাভৰুসকল আগতে অহা ৰূপটো যাতে সকলোৱে এতিয়া ৰাখিবলৈ যত্ন কৰে, মই সকলোকে সেই আহ্বানটো জনাওঁ, সেই অনুৰোধটো জনাওঁ। এইটো এটা বিতৰ্ক কৰিব নালাগে, এইটো বিতৰ্কৰ বিষয় হ'ব নালাগে। আচলতে ভাল লাগে, প্ৰিয় বিহুৱা ডেকা আৰু বিহুৱতী গাভৰুসকল, আপোনালোকে ৰঙালী বিহুৰ প্ৰতিযোগিতাসমূহত যেতিয়া অংশগ্ৰহণ কৰে তেতিয়া অকল প্ৰতিযোগিতামূলক ভাৱধাৰাকেই নিজক আবদ্ধ নাৰাখি বিহুৰ সক্ৰিয় ৰূপ অক্ষুণ্ণ ৰাখি বিহুৰ প্ৰসাৰ প্ৰচাৰ জনপ্ৰিয়তাৰ ওপৰতো যাতে গুৰুত্ব দিয়ে এই আশা ৰাখি মই আজি এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। বিহু অসমৰ প্ৰাণ, বিহু অসমৰ মান, বিহু যেনে আছিল তেনেদৰেই থাকক। ধন্যবাদ। ধন্যবাদ।